Hello everyone, welcome to Maths Plus. বন্ধুসকল আপোনালোকে চাগে নিশ্চয় গম পাইছে যে আপোনালোকৰ আহিবলগীয়া ADRE 2.2 অৰ্থাৎ যি 2023 ADRE নতুনকৈ নিযুক্তি ওলাব বুলি ঘোষণা কৰা হৈছিল তাৰ আপোনালোকৰ ইতিমধ্যে এডভাৰটাইজমেন্ট ৰিলিজ হৈছে গ্ৰেড 3 আৰু গ্ৰেড 4 দুটাৰ কাৰণে এডভাৰটাইজমেন্ট ৰিলিজ হৈছে এতিয়া আমি চাম গ্ৰেড 3 আৰু গ্ৰেড 4ত কিমান সংখ্যক পোষ্ট আছে কোনটো বিভাগত লগতে আমি চাম ইয়াত এপ্লিকেশন ফি কিমান হ'ব আৰু কোন তাৰিখৰ পৰা কোন তাৰিখৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব অনলাইন লগতে ইয়াত আপোনালোকৰ ডিজিটেল কাষ্ট সাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব নেকি যেহেতু চৰকাৰে বৰ্তমান সকলো কাম ডিজিটেলি কৰি আছে ঠিক একেদৰে আমাৰ কাষ্ট সাৰ্টিফিকেট সমূহ যিসমূহ আগতে পেপাৰত দিয়া হৈছিল সিল মাৰি কেনে তো সেইসমূহ এতিয়া ভেলিড নহ'ব নেকি বা আমি ডিজিটেল কাষ্ট সাৰ্টিফিকেট বনাই ল'ব লাগিব নেকি তো তাৰ কথা ডিসকাস কৰিম লগতে আপোনালোকে যদিহে ইতিমধ্যে আগতে চাকৰি পাইছে এতিয়া এইটোত কেনেকৈ এপ্লাই কৰিবলৈ হলে আপোনালোকক এনওসি প্ৰয়োজন হ'বনে নাই সেইখিনি মই ধুনীয়াকৈ বিতংকৈ আলোচনা কৰিম তাৰ আগতে আমি প্ৰথমতে এডভাৰটাইজমেন্টখন চাই লৈছো তো এইখন হল আমাৰ এছএলআৰসি গ্ৰেড 4 তো এইখন আমাৰ চতুৰ্থ বৰ্গৰ এডভাৰটাইজমেন্ট ইয়াত কি কৈছে ইয়াত প্ৰথমে আমাৰ চাবলগীয়া বস্তুটো হল কিমান ভ্যাকেন্সি আছে 5000 ভ্যাকেন্সি আছে vacant post in grade 4 under different department establishment in government of Assam তাৰমানে আমাৰ total 5000 ভ্যাকেন্সি আছে নেক্সট আমি যদি এই ভ্যাকেন্সি সমূহ ভালদৰে চাও HSLC অৰ্থাৎ ক্লাস 10 ৰ কিমান ভ্যাকেন্সি আছে টোটাল 1060টা আছে ঠিক একেদৰে HSLC ক্লাস 10 ৰ ইকুইভ্যালেন্ট আৰু তাত লগত ITI ডিপ্লোমা থকা তাৰ কাৰণে ভ্যাকেন্সি আছে 1990টা অৰ্থাৎ আমাৰ যি নরমাল ক্লাস 10 ৰ ভ্যাকেন্সি তাতকৈ বহু সংখ্যক ভাল পোষ্ট আমাৰ ITI ৰ কাৰণে আছে তো যদিহে ITI কৰিছে আপোনালোকে এইকেইটা ট্ৰেড কেইটা দি আছে আমাৰ ওয়্যাৰম্যান ইলেক্ট্ৰিচিয়ান ফিটাৰ ওয়েল্ডাৰ মেচিনিষ্ট ইলেক্ট্ৰনিক মেকানিক্স এইকেইটা ট্ৰেডত যদিহে কৰিছে তেতিয়া হলে আপোনালোকৰ কাৰণে ভাল সুযোগ এটা 1990টা পোষ্ট আছে ভালে সংখ্যক পোষ্ট আছে মোটামুটি 2000টা পোষ্ট ঠিক একেদৰে ক্লাস 8 লৈ যি আপোনালোকৰ ক্লাস 8 পাছ হলে যি আমাৰ ভ্যাকেন্সি আছে সেই তাৰ পদ হল আমাৰ 1950টা আগৰ বাৰত ইয়াত মোটামুটি আপোনালোকৰ 8000 মান ভ্যাকেন্সি আছিল আৰু ইয়াত 2000 4000 মান ভ্যাকেন্সি আছিল তো এইটো বহু সংখ্যক কমি আহিছে এইবাৰ হয়তো আগতে যিসকলে জয়েন কৰিছে সেইসকলে হয়তো বহুতে ৰিজাইন কৰা নাই বা ইমান গ্ৰেড 4 ষ্টাফ হয়তো আমাৰ চৰকাৰৰ প্ৰয়োজন নাই সেই কাৰণে ভ্যাকেন্সি সমূহ গ্ৰেড 4 বহুখিনি কম আহিছে ঠিক আছে নেক্সট ইম্পৰ্টেন্ট পইণ্ট কি আছে ইয়াৰ নোটিফিকেশন যদি চাও আমি আৰু ইয়াত আপোনালোক দি আছে ইম্পৰ্টেন্ট পইণ্টটো হল ম্যাক্সিমাম কোৱালিফিকেশন কি কৈছে HSLC ক্লাস 12 or equivalent examination passed অৰ্থাৎ আপুনি একদম ম্যাক্সিমাম আপুনি হাই সেকেন্ডাৰী পাস হ'ব লাগিব তাতকৈ যদি হে বেলেগ কিবা পঢ়িছে বা বেলেগ ডিগ্ৰী আছে আপোনালোকৰ আপুনি পঢ়ি থকা হ'ব পাৰে খালি হাতত আপোনালোকৰ ডিগ্ৰীটো থাকিব নালাগিব অৰ্থাৎ ফাইনেল যেটো আপোনালোকৰ এক্সামৰ ৰিজাল্ট হোৱাৰ পিছত যি মাৰ্কশিট পায় বা সাৰ্টিফিকেট পায় সেইখন আপোনালোকৰ তাত নাথাকিলে আপুনি গ্ৰেড 4 এপ্লাই কৰিব পাৰিব কিন্তু যদি আপুনি 3rd চেম 5th চেম 6th চেমত পঢ়ি আছে তেতিয়া হলে এপ্লাই কৰিব পাৰিব কাৰণ এতিয়া আপোনালোকে ডিগ্ৰীটো পাস কৰা নাই ঠিক আছে নেক্সট আমি যদি চাও ইম্পৰ্টেন্ট পইণ্ট আৰু কি আছে পেমেন্ট আৰু গ্ৰেড পেৰ কথা আমাক যিখন ভালকৈ নোটিফিকেশন ওলাব তাত ধুনীয়াকৈ দিয়া থাকিব লগতে এজৰ কথা যদিহে কও এজৰ কথা কি দিয়া আছে আমাক ইয়াত shall be not less than 18 years and not more than 40 years কি হৈছে 18 বছৰ আৰু 40 বছৰৰ ভিতৰত বয়স হ'ব লাগিব এপ্লাই কৰিবলৈ আকৌ 5 বছৰৰ SC ST কাৰণে ৰিল্যাক্সেশন আছে 3 বছৰৰ OBC কাৰণে 2 বছৰৰ এক্স সাৰ্ভিসমেনৰ কাৰণে আৰু 10 বছৰ আছে পাৰ্সনস উইথ ডিসেবিলিটি ক্যান্ডিডেটৰ কাৰণে নেক্সট আমি যদি চাও কি দিয়া আছে আমাক এজ লিমিটটো কৈ দিলো মই আৰু এজ লিমিটটো আপোনালোকৰ কাউন্ট হ'ব মেট্ৰিক বা স্কুলৰ যি আপোনালোকৰ সাৰ্টিফিকেট আছে তাত যি এজ লিমিট আছে বা আপোনালোকৰ যদি বাৰ্থ সাৰ্টিফিকেট আছে তাৰ পৰা নেক্সট এপ্লিকেশন ফি যোৱাবাৰ যেহেতু 450 নে 350 কৈ এপ্লিকেশন ফি লোৱা আছিল কিন্তু এইবাৰ কি কৈছে there will be no application fee for all categories of candidate কোনো ধৰণৰ এপ্লিকেশন ফি এইবাৰ দিব লগা নহয় বাকি এপ্লিকেশন সাবমিশন খিনি আপোনালোকে জানিবই অনলাইন কেনেকৈ কৰিব লাগে সেইখিনি আৰু কৈ নাথাকো নেক্সট আমি আহিছো এতিয়া সিলেকশন প্ৰসিডিউৰ গ্ৰেড 4 কি হ'ব দুটা পাৰ্টত সিলেকশন হ'ব আপোনালোকৰ আগৰ দৰে একে হ'ব ৰিটেন টেষ্ট হ'ব ফাৰ্স্ট নেক্সট হ'ব লাষ্ট ইয়াৰৰ দৰে ইন্টাৰভিউ যেন কি খুব সম্ভৱত 5 মাৰ্কৰ হ'ব পাৰে এইবাৰো বাকি আৰু বিশেষ একো নাই আৰু আগৰ বাৰৰ দৰে 2 টাইমছ ক্যান্ডিডেট সিলেক্ট কৰিব ৰিটেন টেষ্টৰ পৰা আৰু 2 টাইমছ ক্যান্ডিডেট আপোনালোকৰ ইন্টাৰভিউৰ কাৰণে মাতিব এইবাৰ আহিছে আমি এডভাৰটাইজমেন্ট গ্ৰেড 3 হনত এইখন হল নম্বৰ এছএলআৰসি গ্ৰেড 3 কমিশনৰ এডভাৰটাইজমেন্ট আৰু ইয়াত বল কৰি দি থোৱা আছে ডাইৰেক্ট আপোনালোকৰ ভ্যাকেন্সি আছে টোটাল গ্ৰেড 3 7600টা
যদিহে আমি বাইফাৰ্কেশ্যনখিনি চাওঁ মানে ক'ত কিমানখিনি ভেকেঞ্চি আছে বেচেলৰ ডিগ্ৰী লেভেলত কিমান ভেকেঞ্চি আছে 4055টা ইয়াত আপোনালোকৰ সোমাই থাকিব যিখিনি নৰ্মেল বেচেলৰ ডিগ্ৰী অৰ্থাৎ কম্পিউটাৰ নালাগে সেইটো লগতে বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট মিনিমাম 6 মান্থছৰ সেইটো থাকিব ইয়াত লগতে বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ চাৰ্টিফিকেট ডিপ্ল'মা অফ 6 মান্থ ডিউৰেশ্যন এণ্ড ষ্টেনোগ্ৰাফি চাৰ্টিফিকেট যদি থাকে সেইসমূহ ভেকেঞ্চিও আপোনালোকৰ ইয়াত আছে আকৌ ডিপ্ল'মা বেচেলৰ ডিগ্ৰী ইন লাইব্ৰেৰী চায়েন্স তো সেইখনো আপোনালোকৰ এই 4055তে সোমাই আছে তাৰমানে গোটেই বেচেলৰ ডিগ্ৰী লেভেলত আপোনালোকৰ টোটেল পোষ্ট আছে 4055টা যি নেকি লাষ্ট ইয়াৰ মোটামুটি 8000 মান আছিল নেক্সট আপোনালোক কেটেগৰী 2 ইয়াত আছে HSLC লেভেল মানে হাই সেকেন্ডাৰী লেভেলৰ পোষ্টসমূহ ইয়াত আছে বৰ্তমান এইবাৰ দি থৈছে আমাক 3127টা যেনেকৈ লাষ্ট ইয়াৰ খুব সম্ভৱতঃ 3000 বা 4000 হেনেকুৱা আছিল তো সেইখিনি ইয়াত পোষ্টসমূহ বিশেষ কমা নাই কিন্তু গ্ৰেড 4ত কমিছে আৰু গ্ৰেড 3 যিটো বেচেলৰ ডিগ্ৰী লেভেলৰ পোষ্ট আছিল সেইখিনি ভালে সংখ্যক কমিছে আকৌ কিছুমান পোষ্ট আছিল HSLC লেভেলৰ য'ত নেকি আপোনালোকক ড্ৰাইভিং লাইসেন্সৰ প্ৰয়োজন হয় ড্ৰাইভাৰৰ কাৰণে তো ইয়াত 418টা পোষ্ট আছে লাষ্ট ইয়াৰ ইয়াৰো 2000 মান ভেকেন্সি আছিল ঠিক আছে এতিয়া এজ লিমিটটো হেইটো আৰু এইটোৰ একে আপোনালোক চাই ল'ব পাৰে এজ লিমিট তাত যেনেকৈ 18 বছৰৰ পৰা 40 বছৰ আছিল ইয়াতো ঠিক একেদৰে বাকি ৰিলেক্সেশন খিনি একেদৰে আৰু এপ্লিকেশন ফি ইয়াত কোনো ধৰণৰ এপ্লিকেশন ফি নালাগে আপোনালোকৰ লিখি দিছে নো এপ্লিকেশন ফি এপ্লিকেশন প্ৰসিডিউৰ খিনি তাৰ দৰে একে হ'ব আৰু কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব সেইটো মই কৈ দিছো ইয়াত এপ্লিকেশন shall be received from 10th November 2023 onwards up to 29th December 2023 মানে 10 নৱেম্বৰৰ পৰা 29 নৱেম্বৰলৈ সময় থাকিব মাজত 50 দিন মান হ'ব চাগে আপোনালোকৰ 50 দিন সময় পাব আপোনালোকে অনলাইন এপ্লাই কৰিবলৈ ভালেখিনি সময় দিছে এতিয়া আমি সিলেকশন প্ৰসিডিউৰ চাম গ্ৰেড 3 কাৰণে কি হয় লাষ্ট ইয়াৰ যেনেকৈ হৈছিল তেনেকুৱা হ'ব মোড অফ এক্সামিনেশন দুটা হ'ব এটা হ'ব ৰিটেন টেষ্ট তাৰ পিছত আপোনালোক শৰ্টলিষ্ট কৰা হ'ব স্কিল টেষ্টৰ কাৰণে কম্পিউটাৰ সাৰ্টিফিকেট লাগিলে কম্পিউটাৰ টেষ্ট হ'ব বা ষ্টেনোগ্ৰাফি থাকিলে ষ্টেনোগ্ৰাফি টেষ্ট হ'ব বা ড্ৰাইভিং থাকিলে ড্ৰাইভিংৰ স্কিল টেষ্ট হ'ব গোটেইখিনি ডকুমেন্ট লৈ যাব লাগিব আপোনালোকৰ লাষ্ট ইয়াৰৰ দৰে স্কিল টেষ্টৰ কাৰণে যদি গোটেইখিনি ডকুমেন্ট আপোনালোকৰ ভেৰিফাই কৰা হ'ব লগতে লাষ্ট ইয়াৰৰ দৰে টু টাইপছ কেণ্ডিডেট আপোনালোকৰ সিলেক্ট কৰা হ'ব ৰিটেন টেষ্টৰ পৰা তাৰ পিছত আমি প্ৰথমতে যে মই কৈছিলো নাম্বাৰ অফ পোষ্টৰ কথা ক'লো মই ফি এপ্লিকেশন ফিৰ কথা ক'লো এপ্লিকেশন ডেটৰ কথা জানিলো যে ডিজিটেল কাষ্ট সাৰ্টিফিকেট আৰু এনওসিৰ কথাটো যদিহে মই কওঁ এনওসি মানে যদিহে আপোনালোকে বৰ্তমান কোনোবা চাকৰি চৰকাৰী চাকৰি কৰি আছে তেতিয়া হলে নতুনকৈ এপ্লাই কৰিবলৈ হলে আপোনালোকৰ এই ডিপাৰ্টমেন্টৰ পৰা আপোনালোকে পাৰমিশন ল'ব লাগে তো সেইটো কথা ইয়াত কি দিছে আদাৰ কন্ডিশনত দি দিছে এইখিনি মই দেখাই দিছো কি কৈছে ইয়াত those candidates who are already in government service should produce NOC মানে no objection certificate from the respective HODs head of the departments at the time of skill test document verification এই লাইনটো মনত ৰাখিব কি কৈছে আমাক NOC খন কেতিয়া প্ৰডিউস কৰিব লাগিব আমি যেতিয়া নেকি আমাৰ স্কিল টেষ্ট বা ডকুমেন্ট ভেৰিফিকেশন হ'ব তেতিয়াহে আমি NOC খন প্ৰডিউস কৰিব লাগিব তেখেতসকলৰ আগত আমি এপ্লাই কৰোতে কোনো ধৰণৰ NOC আপলোড কৰিব নালাগে তো কিছুমানে ভাবিব পাৰে যে আগত মানে প্ৰথমতে লৈ থৈ দিও কাৰণ আমি অনলাইন এপ্লাই কৰিবলৈ হলে NOC ৰ প্ৰয়োজন হ'ব কিন্তু ইয়াত ক্লিয়াৰলি লিখি দিছে যে অনলাইন এপ্লাই কৰিবলৈ আপোনালোকৰ কোনো ধৰণৰ NOC প্ৰয়োজন নাই NOC খন লাগিব আপোনালোকে যেতিয়া নেকি স্কিল টেষ্ট বা ডকুমেন্ট ভেৰিফিকেশন এপিয়াৰ হ'ব তেতিয়াহে আপুনি NOC খন সাবমিট কৰিব লাগিব বাকিখিনি আপোনালোকৰ বহুত বেছি ইম্পৰ্টেন্ট নহয় এইখিনি নৰ্মেল বস্তু NOC কথা গ'ল নেক্সট ডিজিটেল কাষ্ট সাৰ্টিফিকেট কথা ইয়াত কোনো ধৰণৰ উল্লেখ কৰা নাই তো সেই কাৰণে আপোনালোকে একদম মানি চলক যিখন আপোনালোকৰ নৰ্মেল কাষ্ট সাৰ্টিফিকেট আছে আগৰ পৰা পোৱা সেইখনৰে হৈ যাব আৰু এটা ইম্পৰ্টেন্ট পইণ্ট ইয়াত কি কৈছে selected candidates with a particular grade pay shall be allotted departments by draw of lots of by the commission মানে কি কৈছে ধৰি লও মই 6200 গ্ৰেড পে কাৰণে বেলেগ ডিপাৰ্টমেন্টত অসম চৰকাৰৰ যিমানবোৰ ডিপাৰ্টমেন্ট আছে সবতে তাৰ কাৰণে ভেকেন্সি আছে তেতিয়াহ'লে কোনটো ডিপাৰ্টমেন্ট কৰিব সেইটো আপোনালোকে কমিশনে কি কৰিব ড্ৰ সিস্টেম কৰি লাষ্ট ইয়াৰৰ দৰে আপোনালোক ডিপাৰ্টমেন্টসমূহ দিয়া হ'ব তো এইখিনি আছিল নটিফিকেশনৰ ইম্পৰ্টেন্ট বস্তু আকৌ এবাৰ মই সামাৰাইজ কৰি দিছো এপ্লিকেশন নাম্বাৰ অফ পোষ্টৰ সংখ্যা কৈ দিও মই গ্ৰেড 4 কাৰণে আছে 5000 গ্ৰেড 3 কাৰণে আছে 7600 এপ্লিকেশন ফি কোনো ধৰণৰ এপ্লিকেশন ফি নালাগে ইয়াত মানে চালব পাৰে HSLC কাৰণে 1060 আছে HSLC তাৰ লগত IJ সকলৰ কাৰণে 1990 আছে আৰু ক্লাছ 8 ৰ কাৰণে 1950 আছে নেক্সট গ্ৰেড 3 কাৰণে টোটাল 7600 আছিল বেচেলৰ ডিগ্ৰী লেভেলত আছে 4055টা য'ত নৰ্মেল ডিগ্ৰী প্লাস কম্পিউটাৰ সাৰ্টিফিকেট ডিগ্ৰী প্লাস ষ্টেনোগ্ৰাফি সাৰ্টিফিকেট ডিগ্ৰী প্লাস লাইব্ৰেৰী সায়েন্সৰ য'ত ডিগ্ৰী থাকে সেইসমূহ সোমাই থাকিব ইয়াত
নেক্সট হাই সেকেন্ডাৰী লেভেলৰ আছে 3127 টা আৰু হাই স্কুল লেভেলৰ লগতে যি আপোনাৰ ড্ৰাইভিং লাইসেন্স তাৰ পোষ্ট আছে 418 টা আৰু ইম্পৰ্টেন্ট বস্তু হল আপোনালোকৰ এপ্লিকেশন ডেটটো আৰম্ভ হ'ব 10 নৱেম্বৰৰ পৰা 29 ডিসেম্বৰলৈ কোনো ধৰণৰ কাষ্ট সাৰ্টিফিকেটৰ ডিজিটেল কাষ্ট সাৰ্টিফিকেটৰ প্ৰয়োজন নাই আগত যিসমূহ কাষ্ট সাৰ্টিফিকেট আছে সেইসমূহৰে চলি যাব আৰু লগতে যদিহে আপুনি বৰ্তমান কোনোবা চাকৰি জয়েন কৰি আছে বা কাম কৰি আছে তেতিয়াহলে বৰ্তমান এনওসি দিয়াৰ প্ৰয়োজন নাই এপ্লাই কৰোতে আপোনাৰ ডকুমেন্ট ভেৰিফিকেশন বা স্কিল টেষ্ট হোৱাৰ টাইমতে আপোনালোকে এনওসি খন প্ৰডিউস কৰিলে হ'ল তো আজিৰ ভিডিওটো ইমানেই আমি ক্লাছসমূহ ৰেগুলাৰ কৰি যাম ইয়াৰ পিছত এইকেইদিন ক্লাছ কৰিব পৰা অলপ বিশেষ অসুবিধাৰ বাবে ক্লাছসমূহ কন্টিনিউ কৰি যাম গোটেইখিনি ধুনীয়াকৈ কমপ্লিট কৰাই দিম তো আজিলৈ ইমানেই থ্যাংক ইউ